হাই হেল্ল বন্ধুসকল, আজি হ'ল 26 জানুৱাৰী, আজি গণৰাজ্য দিৱস। তাৰপিছত আপোনালোকৰ বাবে এটা মই বহুত ভাল খবৰ এটা আনিছোঁ। আপোনালোকে যিসকলে পাবজি খেলি আছিলে, পাবজি বেন হৈ গ'ল, পাবজিটো বন্ধ হৈ যোৱাৰ পিছত আপোনালোকে অক্ষয় কুমাৰে বনোৱা ফৌজি গেম আজি লঞ্চ কৰিলে, আপোনালোকে খেলি চাব পাৰে ফৌজি গেমটো। এই ঠিক এনেধৰণৰ ফৌজি গেমটো খেলি চাব পাৰে। ময়ো ইনষ্টল কৰিছিলোঁ, বেছি নাই, 450 MB লাগে। আপোনালোকে যদি ফৌজি গেমটো খেলি বিচাৰে, প্লে' ষ্ট'ৰত এভেইলেবল আছে। আপোনালোকক দেখাই দিম কেনেকৈ ইনষ্টল কৰিব লাগে, কেনেকৈ লগ ইন কৰিব লাগে। আপোনালোকক একো ইমান টেনশ্যন নাই, সেইটো গেম আৰামত খেলিব পাৰে। যদি মোৰ চেনেলটো যদি নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টো যাতে খুব বেছি শ্বেয়াৰ কৰক। যোনসকলে ফৌজি গেম খেলিব বিচাৰে তেন্তে কেনেকৈ ইনষ্টল কৰিব লাগে, ব্লকচোন অলপ আজি অলপ ফৌজি গেম খেলোঁ আপোনালোকক বিষয়ে দেখাম। তেন্তে ব্লক ভিডিঅ'টো আমি ষ্টাৰ্ট কৰোঁ। যোনে যোনে প্ৰথমবাৰ খেলিছে ঠিক এনেধৰণৰ অন হ'ব ফৌজি বুলি। বেলেগ দিছো বে, চাওক না কেনেকা দিলো, চাওক না ফ্রেন্ড, চাওক। এতিয়া আৰু ইয়াত আহে আমি অলপ জুই ফুৱাই ল'ম, মানে এনাৰ্জিটো কৰি ল'ম, এইটো জুই ওচৰত আহিব লাগে। এতিয়া এনাৰ্জি হৈ গ'ল, তো চলো নেক্সট মিশন পে। हमेशा तो उन बॉर्डर्स के पीछे चिपकर नहीं रह सकते। ওহো থে মোক মাৰি দিলে, চেট। আপোনালোকে খেলি চাব, আপোনালোকে এই লেভেলটো পাৰ কৰি চাবচোন, যদি খেলি বহুত ইণ্টাৰেষ্ট লাগে, খেলক খেলক। ভিডিঅ'টো লাইক কৰি দিব দেই।